আকৌ বোমা বিস্ফোরণ? শিকু, আজিকালি দিনকাল ভাল নহয়, সেইকাৰণে যদি ক'ৰবাত বেগ নাইবা গিৰিহত নোহোৱা বস্তু পৰি থাকে চুব নাপায়। ককা, ককা, নাতি কি বুজাই আছে? এ নকবা বুইছা, আজিকালি দিনকাল ভাল নহয়, সেইকাৰণে ক'ৰবাত যদি কিবা বেগ নাইবা গিৰিহত নোহোৱা বস্তু পৰি থাকে তাক যে চুব নাপায় সেইটোকে বুজাই আছে। এইটো বেগ, এইটো এইটো আকৌ কাৰ বেগ? এই এইটো কাৰ বেগ? অ ৰবা, ক'ত যোৱা? বং হ'ব পাৰে। আচ্ছা বং। কি হ'ল তোমাৰ? যাওক।